beleng. আমি প্ৰতাৰক নহয়, কাৰণ অসম গণ পৰিষদ দলটোৰ জন্মলগ্নৰ এক ইতিহাস আছে। 1979-85 চনলৈ যি দীঘলীয়া গণ আন্দোলন হৈছিল, গণ আন্দোলনৰ ফলশ্ৰুতিতেই অসম গণ পৰিষদ দলৰ জন্ম হয়। আমি IMDT এক থকাৰ কাৰণে চৰকাৰ কৰি সেই সময়ত আমি বিদেশী চিনাক্তকৰণ বা বহিষ্কৰণত সফল নহ'লোঁ। কিন্তু এতিয়া আমি সেই ক্ষেত্ৰত আপোচ কৰাৰ প্ৰশ্ন নাহে। আজি অসমৰ জনসাধাৰণে এটা মেণ্ডেট দিছে, এতিয়া যিয়ে তিয়ে কৈ দিলেতো আমি কামটো কৰিব নোৱাৰোঁ। আমি মেণ্ডেটটো কেনেকুৱা আছিল, মেণ্ডেটটো অকল এটা ৰাজনৈতিক দলক দিয়া নাই, আমাক আটাইকে দিছে, আমাক যুঁজ কৰিবলৈ দিছে, আমাকতো পলাবলৈ দিয়া নাই। আমি যেতিয়া অনুভৱ কৰিম যে আমাৰ প্ৰবল বিৰোধিতা সত্ত্বেও তেওঁলোকে এই কামটো কৰিব, তাত থকাৰ প্ৰশ্ন নাই। সেই কথা আনে আমাক ক'ব নালাগে, আমি নিজে কৰিম। গতিকে আমি অসমৰ জনসাধাৰণক প্ৰতাৰণা নকৰোঁ। আমি এই ইস্যুটোৰ ক্ষেত্ৰত কোনো কাৰণতে কম্প্ৰমাইজ কৰাৰ কথাটো, আপোচ কৰাৰ কথা আহিবই নোৱাৰে। যিটো কৰিব নোৱাৰাৰ কাৰণে অসম গণ পৰিষদ দলক পিছৰ পৰ্যায়ত অসমৰ জনসাধাৰণে ক্ষমতাত বহিবলৈ সুবিধা দিয়া নাই, প্ৰধান বিৰোধী দলৰ মৰ্যাদা দিয়া নাই। আজি কংগ্ৰেছক উৎখাত কৰাৰ স্বাৰ্থত যোৱা বছৰ বিধানসভা নিৰ্বাচনৰ আগে আগে আমি ভাৰতীয় জনতা পাৰ্টিৰ লগত আমি মিত্ৰতাত আহিছিলোঁ, আৰু আমি আশ্বস্ত হৈছিলোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কথাত যে বিদেশী ইস্যুটো ওৱান্স ফৰ অল এইটো এটা সমাধান হ'ব। কাৰণ তেখেতে আহি ইয়াত যিবিলাক বক্তব্য ৰাখিছিল, সেই বক্তব্যবিলাকে কেৱল অসমৰ অন্যান্য শ্ৰেণীৰ জনসাধাৰণক আকৃষ্ট কৰাই নহয়, আমি ৰিজনেল পাৰ্টিৰ নেতৃত্বত আছিলোঁ, আমাকো আকৃষ্ট কৰিছিল। আমি ভাবিছিলোঁ হয় এই ইস্যুটোৰ ক্ষেত্ৰত যদি ফাইট কৰে আমি থাকিম। কিন্তু এতিয়া ধৰ্মৰ নামত ভাগ ভাগ কৰা যি নীতি তেওঁলোকে অৱলম্বন কৰিছে বা এই বিলখন আইনত পৰিণত কৰিবৰ কাৰণে ব্যৱস্থা লৈছে, সেইখন প্ৰতিহত কৰাটোৱেই মূল উদ্দেশ্য। আমি ওলাই আহিলে চৰকাৰখন ভাগি থাকিব, অস্থিৰ হ'ব, এনেকুৱাটো কথা নহয়। তেওঁলোকৰ একক সংখ্যাগৰিষ্ঠতা আছে, আৰু আমি থাকিয়েই আজি যিটো আমি যুঁজ কৰি আছোঁ, আপোনালোকে দেখিছে আমি ক'ত যুঁজ কৰা নাই। আমিতো কোনো পলায়নবাদী মনোভাৱ লোৱা নাই, মুকলিকে আমি যি কৈছোঁ নেডাৰ মিটিঙত কৈছোঁ, দিল্লীত কৈছোঁ, প্ৰধানমন্ত্ৰীৰ আগত কৈছোঁ, ৰাষ্ট্ৰপতিৰ আগত কৈছোঁ, শেহতীয়াকৈ জইণ্ট পাৰ্লিয়ামেণ্টেৰী আগত আমি যুঁজ দিছোঁ। আমি যিখিনি কৰণীয়, আমি কৰণীয়খিনি কৰাত বাধা দিয়া আমি বা ৰৈ থকা নাই। আৰু মই ভাবোঁ যে আমি ভিতৰত থাকি যিটো যুঁজ কৰিছোঁ, সেই যুঁজটো অতি শক্তিশালী যুঁজ, আৰু আমি শেষ মুহূৰ্তলৈকে আমি ফাইট কৰি যাম। আমি